অহংকাৰৰ ফলত পতন ঘটিল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ। এই বিস্ফোৰক মন্তব্য তেজপুৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী পল্লৱ লোচন দাসৰ। দৰাচলতে আজি পুৱাই বিশ্বনাথ সমষ্টিৰ বিধায়ক প্ৰমোদ বৰঠাকুৰৰ সৈতে তেজপুৰ লোকসভা সমষ্টিৰ বিজেপি দলৰ প্ৰাৰ্থী পল্লৱ লোচন দাস উপস্থিত হয় মন্দিৰ দৰ্শন কৰিবলৈ, আৰু তাৰ পিছত তেওঁ বিশ্বনাথ চাৰিআলিত উপস্থিত হৈ এখন দলীয় সভাত অংশগ্ৰহণ কৰে। লক্ষ্য কেনেকৈ কংগ্ৰেছৰ বাবে হ'ল এই কথাটো আপোনালোকে বুজা উচিত। তেওঁ যোনদিনা অৱসৰ লৈছে মোৰ দলতে তেওঁ এডিচনেল চিফ ছেক্ৰেটাৰী হিচাপে অৱসৰ লৈছে। আপুনি যদি ইমানেই দক্ষ ব্যক্তি আছিলে তেতিয়াহ'লে তৰুণ গগৈ বিপৰ্যয়ৰ সময়ত প্ৰিন্সিপাল ছেক্ৰেটাৰী কোন আছিলে? প্ৰিন্সিপাল ছেক্ৰেটাৰী তৰুণ গগৈ, চি এমৰ লগত প্ৰিন্সিপাল ছেক্ৰেটাৰী তেওঁৱেই আছিলে। আনহাতে এই সভাতে বিহপুৰীয়া সমষ্টিৰ বিধায়ক দেৱানন্দ হাজৰিকাই অংশগ্ৰহণ কৰি এম জি কে ভানুক চালানী মছৰ সৈতে তুলনা কৰে। চালানীটো চালানী আৰু তেওঁবিলাকতো এনেই মিছামিচিকৈ গেলি যাবগৈ। আৰু মই কংগ্ৰেছৰ ৰাইজক আহ্বান কৰিম যে এইবিলাক বৰফ চৰফ দি ঠেক কৰি ৰাখক ভানুক। আমি কোনো বাহিৰৰ পৰা অহা কেণ্ডিডেটক, অসমৰ বাহিৰৰ পৰা অহা কেণ্ডিডেটক আমি ইয়াত একচেপ্ট কৰিব নোৱাৰোঁ। এই তেজপুৰ সমষ্টিটোৰ পৰা আমাৰ এজন ভাল সাংসদ কি আমি বিচাৰি নাপাওঁ নেকি? আমি যে বাহিৰৰ পৰা মাতি আনিব লাগে। ভানুক প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়েও দলীয় টিকেট প্ৰদান কৰাত বাধা প্ৰদান কৰিছিল বুলিও এক গুৰুত্বপূৰ্ণ মন্তব্য কৰে বিধায়কজনে। প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই খুব সজোৰে কৈছে যে মই ভানুক বিচৰা নাই। ভানুক আমাৰ অসমৰ ৰাইজে, বিশেষকৈ তেজপুৰীয়া সমষ্টি, তেজপুৰ সমষ্টিৰ ৰাইজে কেতিয়াও একচেপ্ট কৰিব নোৱাৰে। মই ভাবিছোঁ কংগ্ৰেছৰ ৰাইজেও তেওঁলোকক তেওঁৰ পক্ষে ভোট নিদিয়ে, এইটো মই কিন্তু 100% চিয়'ৰ। বিশ্বনাথৰ পৰা কাজী জেইদুল ইছলামৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।